পিঠা দিব লাগিব চোতালত বনাম পিঠা চুঙা কি হয় কোৱাচোন চুঙা পিঠা বনাব কাৰণে চুঙা পিঠা বনাবলৈ বা তোমালোকৰ ফালে আহিলা কম অ ঘৰত বনাই বেছি নাই জেলি নাই পোৱা প্ৰথম পৰাৰ কাৰণে খাবা খাই পাইছা আকৌ খালি এবাৰ আজি মঙ্গলীয়া মঙ্গলতে খাইছা বাঁহ তাই আগতে মংগলিত কিবা খাই পাইছি কিন্তু মাজুলীত খাই পোৱা নাই আৰু আজি তাইক বনাম মানে তাইক বনাম নহয় তাইকনো ক'ত বনাম তাইক বনাব দিম মানে চুঙা পিঠা আৰু এইকেইটা হ'ল কটা বাঁহৰ চুঙা পিঠা মানে কটা বাঁহ মানে বুজি পাইছা আমাৰ এটা বাহ থাকে যিটো বাহত কাইত থাকে হে সেইকাৰণে আমি কটা বাঁহ বুলি কওঁ মানে কাঁইট থকা বাঁহ তোমালোকে কি বুলি কয় কি কোৱা সেইটো বাঁহক কাঁইটীয়া বাঁহ কাঁইটীয়া বাঁহ এইটো হৈছে কাঁইটীয়া বাঁহৰ চুঙা আৰু এইফালে ভিতৰৰ ফালে এইয়া এইটো এংকে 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 দি এইটো ফুটা কৰা যায় আৰু চাউলটো ভিতৰৰ ফালে ধুনীয়াকৈ সোমাব লাগিব লগতে দৌতে আৰু কিবা কিবি যোগাৰ কৰি থৈছি অকল কটা বাঁহৰে নহয় লগতে বিজেলী বাঁহৰো খাই ভাল লাগে এয়া বিজুলী কিন্তু এটা কথা ঠিক বিজেলী বাঁহতকৈ কটা বাঁহৰ মজাটো বেছি মজা চচটো এৰিয়া না এতিয়া এডাল হিমবাৰী এইলা থৈ দিছি এইলা দেউতাই ৰেডি কৰি থৈছি খন্তেক পিছতে আমি চুঙাপিঠা আয়োজন কৰিম এইখন চোতালতে কিন্তু ইয়াৰে এটা কথা আছে চুঙাপিঠা এই যে জেগাটো যিটো জেগাত আমি চুঙাপিঠা বনাম সেই জেগাটোত আগদিনাখন মাহঁতে আগৰ পৰা চলি আহিছে মাহঁতে ধুনীয়াকৈ কি কৰে মানে গোবৰ পানী দি ধুনীয়াকৈ মুছেই এইলা এইয়া গোবৰ পানী দি মুচি থৈছে ঠিকছেনে তাৰপিছতহে মানে তাক বনোৱা হ'ব মানে পূৰা নিয়ম নীতি আৰু পবিত্ৰভাৱে তাক বনোৱা হয় খায়ো ভাল লাগোঁ সেইকেইটা লৈ ক'ত ঘূৰি আছা চকলা টেঙা খাবা সেই চকলা টেঙা তিকলে নাখাবা কি পাহৰিলা এতিয়া ধৰি দিয়া এতিয়া চল্লিছ চানা লঙা দি লৈ ফুৰি আছে বাটে বাটে এতিয়া যদি আমি কওঁ হাউ টু মেক চুঙা পিঠা দৰঙীয়া মেইন পিঠা হৈছে চুঙা পিঠা আৰু এতিয়া আৰম্ভ কৰিছি প্ৰথমতে ৰাতিপুৱাই চাউলটো মায়ে ধুনীয়াকৈ মানে তিয়াই থৈ দিছিল মই যদি দেখাইছিলোঁ ভিজাই থৈছো মানে তাৰপিছত এয়া এতিয়া চুঙাত ধুনীয়াকৈ ভৰাই আছে কিন্তু এটা কথা কওঁ মই আপোনালোকক এই যিটো চুঙা দুটা পাপৰ প্ৰথমতে এইটো পানী ভৰোৱা আছে ইমানটোলৈকে পানী ভৰোৱা আছে প্ৰথম পাপটোলৈকে তাৰপিছত ইয়াত চাউল ভৰোৱা হৈছে চাউল ভৰাই আছা তুমি পানী ভৰোৱা সেইটোত সেইকেইটাত সেইকেইটাত অঁ পানী ভৰোৱা মাজুলী জীয়াক আমি শিকি আছো কেনকৈ মানে চুঙা পিঠা বনোৱাই অঁ ভৰাই যোৱা ধুনীয়াকৈ সুন্দৰ ইয়াত চুঙা পিঠা খাম আমি বোৱাৰী চা মানুহ আহিলে আহিলে পইচা লাগবো বোৱাৰী চালি ভিডিঅ' কলত বোৱাৰী চাও বনাইছে ৰ মাক দিয়া মায়ে চাউল বনাব অকণ এনেকুৱা ধৰণে চুঙা পিঠাটো বনোৱা হয় এইটো হৈছে বৰা চাউল এতিয়া মায়ে চাউল ধুনীয়াকে ভৰালা মায়ে হিচাপটো কি কিমান হ'ব লাগে আঙুলিটো সুমিছে কি এইটো আচ্ছা চাউলটো এনেকৈ ভৰাই আছেই তাৰপিছত এতিয়া আঙুলটো চাব তাৰ না আঙুলটো দি যিমানটোলৈকে এইটো চাউলটো লগ পাই নে নাপায় চাই আৰু এটা আঙুলি পানী থাকিব লাগে ওপৰত মানে এই এক আঙুলি পানী আছে ঠিকছেনে বঢ়িয়া সেইটো অঁ আৰু অলপমান দিয়া পানী হয় নেকি চতু পটুই পানী যদি অকণমান যদি বেছি হৈ যায় পিঠা কিন্তু বেয়া হৈ যাব পাৰে সাৱধান হা পানী একদম জোখৰ এক টপ যদি বেছি হয় এক টপ এক টপ হা চুঙা ইফালে সিফালে যাব পাৰি হাউন ফুটিলি চাউল যায় মাজুলীত পুৰব হয়নে গাইজিছেনে হাত চাতকে আছে আৰু এই কটা বাহৰ চুঙা স্পেচিয়েলি আমাক গিফ্ট দিছে মঙ্গলদৈ দেউতাই থেংক ইউ মানে গাঁৱতো আছে কিন্তু কাঠবাট বিৰাট দিগদাৰ বিৰাট কটা না তো ধুনীয়াকে আমাক দি পঠিয়াইছিল ছয় সাতটা মান চুঙা তেওঁ যাতে খাব পাৰিম আৰু কটাব চুঙা পিঠা পুৰাৰ কাৰণে দেউতাই বনাই আছে চাং এনেকুৱাকে এখন চাং বনাব এইয়া বঢ়িয়াকে বনাবি আকৌ কৰি নাযায় যাতে চাং চুঙা পিঠা পৰাৰ কাৰণে মায়ে নি আছে খেৰ এই কেনেকুৱা ধৰণৰ আয়োজন কি মজা মুৰ্গীটো মতা নে মাইকী মতা নে ঠিকে কটা বাহৰকিটা ইফালে বিজুলী বাহৰকিটা জুই জ্বলিল আৰু অলপ পিছত চুঙা পিঠা খাব পৰা হ'বয়ে আমাৰ মায়ে আৰম্ভণি কৰি দিছে চুঙা পিঠা এতিয়া জুই দিয়া পৰ্ব আৰম্ভ হৈ গল শৈহেনি আহিছে অলপ অলপ মিহি মিহিকে নাই মাই বা কোনবাই খেদ দিছে এইফালে পেলটা লগ খাবি ৰ ধৈৰ্য ৰ পেটত গাখীৰ মাৰি থাক অলপ সময় তহঁতৰ দায়িত্ব মাংস চাংস আৰু আজি যদি দৰঙৰ বোৱাৰী নহলা হয় এইটো ফিল্ড নাপালা হয় ন চুঙা পিঠা দিছো আমাৰ মুনুই আইতাকৰ লগত চুঙা পিঠা পুৰি আছেনে দিছা দেই আমাৰ ৰিবি পাৰিছে ন এতিয়া ইটো মধ্য এটা চাইদ হল এইফালে চাওক এইটো চাইদ হোৱাৰ পিছত এতিয়া উল্টি দিয়া হৈছে এতিয়া নেক্সট চাইডটো মাংসৰ কাৰণে আদা নহৰু পিয়াজ চব কাটি আছে এইফালে আৰু কিমান বাকী এতিয়া খাবানে ৰাতিপুৱা খাবা এতিয়া মাংস খাব লাগিব তুমি পিঠা খাবা নে নোখোৱা খাবা এতিয়া নে ৰাতিপুৱা ৰাতিপুৱা খাবা উম ৰাতিপুৱা খাব এতিয়া একদম সামেৰি থবা লাগবো ধুনীয়াকে মাংস বনি আছে এইফালে আমি ৰান্ধনি গুৱাহাটীৰ পৰা লৈ আহিছো ৰান্ধনীৰ পিছত দেখাম এইটো কি মাংস বনিছা এই ৰান্ধনী কথাটো সেইফালে মাছ ভাজি আছা সৰু মাছ আমি যে কলো খালত মাৰি ডাঙৰ মাছ নাপালো সেইকাৰণে টেঙা মাছ সৰু মাছ কিন্তু সৰু মাছটো টেষ্টটো বেলেগ সৰু মাছ খাই ইয়াৰ পিছত কি বনাবি লোকেল মুৰ্গী আচ্ছা বাৰু খানা বনি আছে অলপ পিছত আমি আহি খানা জুতি লওঁ এটা বিহুত আমাৰ জুইহালত স্পেচিয়েল গেষ্ট ন

তই খাবি নেকি কিবা দে এনেকে লৈ আহিছো দেই জুইশালত একদম যি লৈ আৰু বিহু বিহু অৰ্থত সেইফালৰ পৰা আহি ইয়াত ভাল লাগিছে জল পিঠা খাবি নে কি ভেলাঘৰত ভাত খাই আৰু মই মানে সৰু বাৰ্টিত খাই এই সিহঁতৰ নিচিনাকিটা কেৰাখানিয়া কেৰাখানিয়া চলি এই শেষে আজি ইয়াত আহিলা কাইলৈ আকৌ নৈ পাৰত যাব লাগিব গেললেখীয়া বিলাক গেললেখ নাই সৰু সৰু বাচ্ছা গেললেখীয়া বাই কালি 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 মেইন এইটো শেষত চবে লগ হৈ একেলগে খানাটো খাম এয়া সৰু মাছ ভাজা এয়া চব্জি এয়া চালাড এয়া লোকেল মুৰ্গী আৰু দুটাই বৰ বেছি মাংস নাখায় সেইকাৰণে মাছ কিয় খাও হে নাই নাই মাছ টেঙা মাটিত খোৱা একদম বঢ়িয়াকে আমি চবে একে লগ গৈ এসাঁজ খোৱাৰ মজাটো বেলেগ খালি মোৰ এই আঙুলিত এই দেখিছেনে সেইকাৰণে অলপ জ্বলা হৈছে তথাপিও মাংস হৈছেনে ভাই জ্বলা হ'লেও বাদ দিব লাগিব